এইখিনি চাওক মই স্ক্ৰীনখিনি ধুনীয়াকৈ আপোনালোকক ইয়াত বনাই থৈছোঁ এইবিলাক স্ক্ৰীন চাওক এইখিনি স্ক্ৰীন আপোনালোকক দেখাই আছোঁ এইখিনি স্ক্ৰীন এইখিনি স্ক্ৰীন এইখিনি নগাঁও অৰ্ডাৰ আছিলে এইখিনি স্ক্ৰীন তাৰপিছত এইখিনি ব্লু স্ক্ৰীন এইখিনি স্ক্ৰীন হয় আৰু এইখন স্ক্ৰীন আছে এইখনত 4টা ফুল আছে এইখন স্ক্ৰীন এইখন নলবাৰীৰ অৰ্ডাৰ আছিলে এইখিনি নলবাৰীৰ অৰ্ডাৰ আছে আৰু এইখন আছে এইখন ধেমাজি আছে এইখন ধেমাজি আছে আৰু এইখিনি ওপৰত যিখিনি স্ক্ৰীন দেখিছিলে এই স্ক্ৰীনখিনি গোটেইখিনি আছে নগাঁও এইখিনি নগাঁৱলৈ পঠিওৱা হ'ব এইখিনি স্ক্ৰীন ইয়াত এইখিনি আছে তাৰপিছতে এইখন আছে এইখিনি যোৰহাট আছে এইখিনি আছে এইখিনি মৰিগাঁৱলৈ যোৱা হয় এইখিনি মৰিগাঁও স্ক্ৰীন আছে এইখন মৰিগাঁৱলৈ পঠিয়াম এইখন মৰিগাঁও পঠিয়াম এইখন মৰিগাঁও এইখন ডিব্ৰুগড় এইখিনি ডিব্ৰুগড় যাব এইখিনি ডিব্ৰুগড়ৰ কাৰণে অৰ্ডাৰ আছিলে আৰু এখন স্ক্ৰীন এইখনৰ এখন ধুনীয়া হয় স্ক্ৰীনখন এইখিনি এই স্ক্ৰীনখিনি মই পেকিং কৰিম আৰু এইখিনি পেকিং কৰি ধুনীয়াকৈ পঠাম এইবিলাক ব্লু স্ক্ৰীন দেখাইছোঁ আপোনালোকক মই এইখিনি হৈছে ব্লু স্ক্ৰীন চাওক এইখিনি ব্লু স্ক্ৰীনত বনোৱা হৈছে এইখিনি আৰু এইখিনি ডাবল স্ক্ৰীন ব্লু এইখিনি ডাবল স্ক্ৰীন আছে এইখিনি ডাবল স্ক্ৰীন আছে এইখিনি ডাবল স্ক্ৰীন হয় আৰু এইবিলাক ছিংগল স্ক্ৰীন হয় এইবিলাক ছিংগল হয় আৰু এইখন 4টা ফুল থকা স্ক্ৰীন হয় এইখন নলবাৰীৰ অৰ্ডাৰ এনেকৈ আৰু পাৰ্চেলখিনি এইখিনি মই পেকিং কৰি থৈছোঁ এইবিলাক পেকিং আছে এইবিলাক যাব এইবিলাক আছে এইবিলাক পেকিং আছে এইবিলাক পেকিং কৰি থোৱা আছে এইবিলাক পেকিং এইবিলাক আৰু এতিয়া মই পেকিং কৰি থাকিম আৰু পেকিং কৰি মই এনেকৈ পঠাই থাকিম এইখিনি আপোনালোকক বনাই থোৱাখিনি দেখাইছোঁ যদি আপোনালোকক স্ক্ৰীন লাগে এনেকৈ বনোৱা স্ক্ৰীন লাগে আপোনালোকে ইয়াৰ পৰা স্ক্ৰীনশ্বট মাৰি কোনটো ডিজাইনৰ স্ক্ৰীন লাগে সেইটো আমালৈ হোৱাটছআপত দি দিব তাৰপিছত আপোনালোকে আৰু কণ্টেক্টত আপোনালোকক পঠাই দিব পাৰিম এইবিলাক স্ক্ৰীন এইটো ইয়াত পঠাই আছোঁ এইখিনি স্ক্ৰীন স্ক্ৰীন 12খন হয় এখন এখন 3 এইখন 4 এইখন 5 এইখন 6খন 7 8 9 10 11 12 ৰিডিউচাৰ এটা দুটা তিনিটা ৰিডিউচাৰ 3টা তাৰপিছত কালাৰ এইটো ব্লেক এটা এইটো গ্ৰীণ দুটা এইটো ৰেড 3টা এইটো ব্লু 4টা এইটো য়েল্লো 5টা
এইটো হোৱাইট 6টা, তাৰপৰা এইটো গোল্ডেন পেষ্ট, এইটো গোল্ডেন মিডিয়াম আৰু এইটো গোল্ডেন পেষ্ট। তাৰপৰা এইটো স্কুজি 1 2 3। তাৰপিছত কাপোৰ এই দুযোৰ পলিথিনত দিম, তাৰপিছত এইযোৰ এই 3যোৰ 1 2 3। কাপোৰযোৰ এইযোৰ পলিথিনত দিম। এইটো তো এইটো পেকিং গাইন থানি নমস্কাৰ। এইটো হ'ল এইটো মৰাণহাট পাৰ্চেল মোৰ পেকিং কৰি হৈ গৈছে পাৰ্চেলখিনি। এইটো আছে বাক্সা, তাৰপিছত এইটো আছে যোৰহাট, তাৰপৰা এইটো আছে যোৰহাট, এইটো যোৰহাট, তাৰপিছত এইখিনি আছে এইটো নলবাৰী স্কাইকিঙত নলবাৰী যাব, তাৰপৰা এইটো আছে মৰিগাঁও, এইটো যাব ASTCত দিম, এইটো ডিজিটেল কোৰিয়াত যাব। এইটো যোৰহাট স্কাইকিঙত দিম, এইটো নলবাৰী স্কাইকিঙত আছে। তাৰপিছত এইটো যাব বাক্সা স্কাইকিঙত যাব, এইবোৰ স্কাইকিঙত যাব। আৰু অলপ স্কিন আছে, এইবোৰ পেকিং কৰিবলগীয়া আছে। স্কিন এইবিলাক পেকিং কৰিবলৈ আছিলে, এইবিলাক ৰং আছিলে আৰু এইবিলাক ৰিডিউচাৰ এনেকৈ পাৰ্চেলবোৰ আছে আৰু এইবিলাক বস্তু আছে। লাহে লাহে মই এইখিনি এতিয়া কোৰিয়াত। নমস্কাৰ। এইবিলাক পাৰ্চেল মই এই পাৰ্চেলখিনি এইখিনি পেকিং কৰি হৈ গ'ল। এইবিলাক পাৰ্চেল আছে। এইটো মৰাণহাট, এইটো মৰাণহাট পাৰ্চেল যাব। তাৰপৰা এইটো বাক্সা আছে, এইটো বাক্সা ওদালগুৰি, এইটো আছে বাক্সা বৰপেটা। তাৰপিছত এইটো আছে মৰাণ, এইটো বৰপেটা। বৰপেটা দুই কেজি আছে।
কিমান ধৰা সেইটো 2 কেজি 2 কেজিয়ে ধৰা ন 2 কেজিয়ে ধৰা এইটো 2 কেজি এইটো বৰপেটা দেই এইটো বৰপেটা তাৰপিছত এইটো যোৰহাট পল্লৱী বৰা যোৰহাট এইটো কম আছে 1 কেজি তাৰপৰা নলবাৰীটো আছে যোৰহাট